নমস্কার, পুনৰ এটা নতুন ভিডিও লৈ আপোনাক স্বাগতম জনাইছো। আপোনালোকে চাই আছে তপন শইকীয়াৰ সৃষ্টি সাধনা। আজি আপোনালোকক দেখাবলৈ ওলাইছো ইলেক্ট্ৰিক বাল্ব কেনেকৈ ঘৰতে তৈয়াৰ কৰিব পাৰি। নিজৰ ঘৰৰ কাৰণে ব্যৱহাৰ কৰাৰ লগতে ব্যৱসায়িক ভিত্তিটো এই কাম কৰিব পাৰে। এই সমগ্র প্রক্রিয়াটো আৰম্ভণিৰ পৰা মই দেখুৱাম কেনেধৰণে প্ৰস্তুত কৰিব লাগে, তাৰ কাৰণে কি কি সামগ্ৰী লাগে। আৰু মোৰ লগত আছে যুগল মুদি, এজন যুৱক, কলিয়াবৰ চাকমুঠীয়া চাহ বাগিচাৰ যুগল মুদি। তেওঁ এই ধৰণৰ এটা কাম ঘৰতে কৰি আছে, ক্ষুদ্ৰ উদ্যোগ এটা ঘৰত গঢ়ি তুলিছে ইলেক্ট্ৰিক বাল্ব তৈয়াৰ কৰাৰ। মই তেওঁৰ জৰিয়তে দেখুৱাম যে কেনেধৰণে ইলেক্ট্ৰিক বাল্বসমূহ তৈয়াৰ কৰিব পাৰি, বজাৰলৈ কেনেকৈ লৈ যাব পাৰি, বা কিমান কি খৰচ হয়, সমগ্ৰ কথাখিনি দেখুৱাম। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। এটা চেষ্টা কৰি চাব পাৰে যে নিজে ঘৰৰ কাৰণে প্ৰয়োজনীয় বাল্বটো নিজে ঘৰতে তৈয়াৰ কৰি ল'ব পাৰে, বা ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিবৰ কাৰণে ইয়াৰ দ্বাৰা আপোনালোকে কিছু প্ৰশিক্ষণো গ্ৰহণ কৰিব পাৰে। আৰু আপোনালোকে যদি অধিক কথা বিচাৰে তেনেহ'লে যুগলৰ সৈতে আপোনালোকে যোগাযোগ কৰিব পাৰে। যুগলৰ সম্পূৰ্ণ যোগাযোগৰ ঠিকনা, ফোন নাম্বাৰ মই ভিডিঅ'টোৰ শেষৰ ফালে দি দিম। তেওঁৰ প্ৰস্তুত কৰা বাল্ব যদি আপোনালোকে ক্ৰয় কৰিব পাৰে সেয়াও কৰিব পাৰে। বজাৰত যদি 150 টকা ইয়াৰ দাম, যুগলে মাত্ৰ 100 টকাত বিক্ৰী কৰি আছে বাল্ব, আৰু কোৱালিটি একেই। আৰু কি ধৰণে প্ৰস্তুত কৰা হয় সেই কথাখিনিও তেওঁৰ পৰা জানিব পাৰে। গতিকে তেওঁৰ সবিশেষ যোগাযোগ নম্বৰ মই শেষৰ ফালে আপোনালোকলৈ আগবঢ়াম। তাৰ প্ৰথমতে চাওঁ আহক কেনেকৈ এটা বাল্ব প্ৰস্তুত কৰিব পাৰি ঘৰতে। প্ৰথমতে কি লোৱা হৈছে? প্ৰথমতে মই কেপ ল'লোঁ, B22 কেপ। কেপটো মই আমাৰ মেচিনত লগাইছোঁ। কেপটো ফিটিং কৰিবৰ কাৰণে মেচিনত লগোৱা হৈছে। এইটো ফিটিং হৈ গ'ল, এতিয়া মানে এইটো খুলিব নোৱাৰি। এতিয়া কেপ লগোৱা হ'ল আমাৰ। কেপটো ফিটিং কৰিম, আমাৰ প্ৰেচাৰ মেচিন আছে, প্ৰেচাৰ মেচিন যোগেদি কেপটো ফিটিং কৰিম। এইটো হ'ল প্ৰেচাৰ মেচিন। এই প্ৰেচাৰ মেচিনৰ জৰিয়তে কেপটো ফিটিং কৰা হৈছে। এইটো সোমাই গ'ল, এইটো সোমাই গ'ল। LED লাগিব, এখন চাৰ্কিট নহয় জানো? হয়, চাৰ্কিটখন ইয়াত লগোৱা হ'ব। কিবা আঠা দিব লাগিব নে কি? নাই নাই, দি দিছোঁ মই, আঠা দিব লাগিব, দি দিলোঁ, আঠাটো দি দিলোঁ মই। শোল্ডাৰ কৰিম, এনেদৰে চাৰ্কিটখন তাত ফিট কৰিব লাগিব। এটা বাল্ব বনাওঁতে খুব বেছি 5 মিনিট সময় লাগে, আমি দেখুৱাই গৈছোঁ। 5 মিনিটৰ ভিতৰত এটা বাল্ব তৈয়াৰ হৈ যাব। আৰু কিমান খৰচ হ'ব সেই কথাটো আপোনালোকক জনাম, চাই যাওক ভিডিঅ'টো। আৰু এনেধৰণে চাৰ্কিটখন লগোৱা হৈছে, তাৰপিছত কি কৰা হয় সেয়াও দেখুৱাম। যুগল মুদি তেওঁৰ নাম, আৰু তেওঁ এই যিটো বাল্ব প্ৰস্তুত কৰিছে সেই বাল্বটো মুদি লাইট হিচাপে তেওঁ নামাকৰণ কৰিছে। মই দেখুৱাই দিছোঁ, মুদি লাইট হিচাপে তেওঁ নামাকৰণ কৰিছে। এইটো হৈছে মুদি লাইট, আৰু তাত ট্ৰেডমাৰ্কটো দিয়া হৈছে JM, যুগল মুদি তেওঁৰ নামেৰেই দিয়া হৈছে। যদি আপোনালোকে ক্ৰয় কৰিব বিচাৰে তেওঁৰ লগত যোগাযোগ কৰিব পাৰিব, বজাৰতকৈ বহু কম মূল্যত হয়। বাল্বটো ৰেডি হৈ আছে, এতিয়া বাল্বটো ৰেডি হৈ গ'ল, আমি টেষ্ট কৰিব পাৰোঁ এতিয়া। আৰু টেষ্ট কৰি এবাৰ টেষ্ট কৰি চাব, টেষ্ট কৰি চোৱাৰ পিছত কভাৰ লগাম। আৰু বাল্বটো ৰেডি হৈ আছে, বাল্বটো জ্বলি আছে, এতিয়া আমি ইয়াত কভাৰটো লগাই দিম। এইটো বহি গ'ল পুৰা,
বাল্ব রেডি হৈ গল এতিয়া বাল্বটো রেডি হৈ গল ইউজ কৰিব কানে রেডি তাৰ পিছত আইব এতিয়া পেকিং অৰ কথা তো এনে ধৰণে পেক কৰি বজাৰলৈ পঠিওৱা হ'ব বাল্বটো মই যুগল অসলে আছো যুগল এটো কি ধৰণে আসলে প্ৰশিক্ষণ গ্ৰহণ কৰি তুমি কেনে ধৰণে কামখিনি কৰিলা অলপ আমাৰ দৰ্শকসকলক কৈ দিয়া তেওঁলোকেও যাতে তাৰ পৰা কিবা উৎসাহ পাব পাৰে মই মানে এটো অনলাইন যোগে দিয়ে প্ৰথমতে মই ইউটিউবত চালোঁ ইউটিউবত চাই মানে বাল্ব কেনেধৰণে বনায় তাৰপিছত চাই মোক খুব ভাল লাগিলে আৰু যে মোক লাগিলে ময়ো পাৰোঁ নেকি বনাবৰ কাৰণে তাৰপিছত চাই আৰু মই ইউটিউবত কণ্টেক্ট নাম্বাৰ চাম্বাৰ লৈ সিহঁতৰ লগত কণ্টেক্ট কৰিলোঁ কোন প্ৰতিষ্ঠানৰ জৰিয়তে মই কৰিলোঁ বাল্বি লাইট কোম্পানী আছিলে বাল্বি লাইট কোম্পানীৰ যোগেদি মই কণ্টেক্ট কৰি তাৰপিছত অনলাইন ট্ৰেইনিং দিয়ালে অনলাইন ট্ৰেইনিং দিয়াই তাৰপিছত আৰু মেটেৰিয়েল তাৰ পৰাই অনাৰ ব্যৱস্থা কৰি দিলে সিহঁতে অনলাইন যোগেদি এতিয়া এই এটা বাল্ব তৈয়াৰ কৰোঁতে কিমানমান খৰচ হয় এটা বাল্ব তৈয়াৰ কৰিবৰ কাৰণে মোৰ ইয়াতে 22 টকা খৰচ হয় 22 টকা হয় আৰু সেই বাল্বটো বজাৰত বিক্ৰী হ'ব কিমান টকাত এইটো বাল্ব বজাৰত বিক্ৰী হ'ব মোৰ মানে মোৰ মোৰ বাল্বটো বিক্ৰী হ'ব 100 টকা এনেই বজাৰত এনেই দাম কিমান এইটো বজাৰত 150 ল'ব এই বাল্বটো একেধৰণৰ কোৱালিটিৰ বাল্ব যদি আপুনি বজাৰত কিনিবলৈ যায় তেতিয়াহ'লে 150 টকা কিন্তু যুগলে বিক্ৰী কৰি আছে 100 টকা আৰু তেওঁ কৈছে ইতিমধ্যে যে পিছৰ পৰা 22 টকা এটা খৰচ হয় বাল্বটো তৈয়াৰ কৰোঁতে গতিকে আপোনালোকেও যদি ইচ্ছা কৰে তেনেহ'লে আপোনালোকে ঘৰতে এনেকুৱা ধৰণৰ উদ্যোগ ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিব পাৰে এনেকুৱা ধৰণৰ সামগ্ৰীখিনি গোটাই ল'ব লাগিব গোটাই লৈ বাল্ব প্ৰস্তুত কৰি সেয়া ঘৰৰ কাৰণে ব্যৱহাৰ কৰাৰ লগতে ক্ষুদ্ৰ উদ্যোগো গঢ়ি তুলিব পাৰে যিহেতু যুগলে কামটো কৰিছা গতিকে ইয়াৰ পৰা কি আশা কৰিছা কেনেধৰণে আগবাঢ়িব পৰা যাব উপাৰ্জনৰ ক্ষেত্ৰত হয় ভাবিছোঁ যে এতিয়া যদি এইটো ভাল ভালকৈ যদি বেচিব পাৰোঁ তেতিয়াহ'লেতো আৰু ভালেই আৰু যদি এনেকুৱা 100টা বাল্ব তৈয়াৰ কৰা হয় তেনেহ'লে আমি যদি 25 টকাকৈও ধৰোঁ তেতিয়াহ'লে 2500 টকা এটা খৰচ হ'ব আৰু সেই বাল্ব যদি বজাৰত 100 টকাকৈও বিক্ৰী কৰা হয় তেনেহ'লে আহিব 10,000 টকা গতিকে 2500 টকা খৰচ কৰি 10,000 টকা উপাৰ্জন কৰিব পাৰি কিন্তু যিখিনি সামগ্ৰী লাগিব সেই সামগ্ৰী কিনি কাৰণে কিমান খৰচ হয় সামগ্ৰী এইটো এক্সট্ৰাকৈ হৈছে এইটো এইটো আমাৰ মেচিন যিটো কেপ মেচিন এইটো মেচিনটো হৈছে 450 টকা আৰু এইটো হৈছে 4000 এইটো আমাৰ প্ৰেছাৰ মেচিনটো 4000 আৰু 1450 টকা মোটামুটি হৈ গ'ল 5500 টকা আৰু বাকী যিখিনি এই বাল্বৰ কাৰণে যিখিনি কভাৰ বা এইখিনি প্ৰয়োজন হৈছে সেইখিনি কেনেকৈ ক'ৰ পৰা আহিছে এইখিনিতো ছিংগেলকৈ ল'ব নোৱাৰি এইখিনি ল'লে আপোনাৰ 100-200কৈ ল'ব লাগে তো এইখিনিও দিল্লীৰ পৰাই বাল্বি লাইটৰ পৰাই আমি অৰ্ডাৰ দিয়া হৈছে এইবিলাক বাল্বি লাইটৰ পৰাই অৰ্ডাৰ দিছোঁ এইবিলাক ছিংগেলকৈ ল'ব নোৱাৰি 100-200 ল'ব লাগে যেনেকুৱা ল'ব তেনেকুৱাই মানে দামটো লৈ আৰু যুগলে বাল্বি লাইট নামৰ প্ৰতিষ্ঠানটোৰ জৰিয়তে এই কামটো কৰি আছে তেওঁ বাল্বি লাইটৰ লগত যোগাযোগ কৰি তেওঁলোকৰ পৰাই প্ৰশিক্ষণ গ্ৰহণ কৰিছে আৰু তাৰপিছত সেই প্ৰতিষ্ঠানে তেওঁলৈ এই সামগ্ৰীসমূহ পঠাইছে আৰু সামগ্ৰীসমূহৰ ব্যৱহাৰ কৰি ঘৰতে এনেধৰণে এই বাল্ব প্ৰস্তুত কৰিছে আৰু মই চালোঁ ইয়াৰ কোৱালিটি বজাৰৰ সৈতে প্ৰায় একে প্ৰায় সমান কিন্তু বজাৰতকৈ যথেষ্ট কম দামত এই বাল্ব উপলব্ধ যুগলৰ আমি ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ আগলৈ যাতে তেওঁ এই ব্যৱসায়ৰ জৰিয়তে আগবাঢ়ি যাব পাৰে তাকে কামনা কৰিছোঁ আৰু আপোনালোকেও যদি ইচ্ছা কৰে তেনেহ'লে যুগলৰ লগত যোগাযোগ কৰিব পৰা এনেধৰণৰ বাল্ব ক্ৰয় কৰি তেওঁক উৎসাহ যোগাব পাৰে আৰু লগতে বাল্ব যদি নিজে তৈয়াৰ কৰিব বিচাৰে সেই সম্পৰ্কতো যোগাযোগ সহায় কৰিব পাৰে কি ধৰণে তোমাৰ লগত যোগাযোগ কৰিব অলপ সেই কথাখিনি কৈ দিয়া মোৰ লগত যোগাযোগ কৰিবৰ কাৰণে মানে আমাৰ ইয়াতে মোৰ থকা ঠাইখনৰ নাম হ'ল চাগমুটি চাহ বাগিচা আৰু মোৰ ঘৰখন আছে আমাৰ চাগমুটি চাহ বাগিচা হস্পিটেল লাইন আৰু মোৰ কণ্টেক্ট নাম্বাৰ হৈছে 9365942616 মোৰ হোৱাটছআপো আছে আৰু কলিং নাম্বাৰো হয় গতিকে সেইটো নম্বৰত যোগাযোগ কৰি আপোনালোকে যুগলৰ লগত যোগাযোগ কৰিব পাৰে এনেধৰণৰ বাল্ব ক্ৰয় কৰিব পাৰে লগতে বাল্ব তৈয়াৰ কৰা প্ৰশিক্ষণো গ্ৰহণ কৰিব পাৰে আজিৰ এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু আনকো যদি দেখুৱাব বিচাৰিছে তেনেহ'লে নিশ্চয় শ্বেয়াৰ কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ